মাজুলীৰ এইকেইজন ভাগিনক নিশ্চয় আপোনাৰ মনত আছে। 2021 চনৰ 18 ফেব্ৰুৱাৰীত বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মাজুলীৰ ফুলনিত অনুষ্ঠিত হোৱা এখন সভালৈ আহিছিল আৰু হঠাৎ নাতিদূৰৰ পৰা এজাক কিশোৰে মামা মামা বুলি চিঞৰিছিল হিমন্ত বিশ্ব শৰ্মাক। আৰু সেই সময়ত হিমন্ত বিশ্ব শৰ্মাই কিশোৰকেইজনক ওচৰলৈ মাতি আনি কথা পাতিছিল আৰু তেতিয়াৰে পৰা কিশোৰকেইজনৰ বাবে মুখ্যমন্ত্ৰীগৰাকী হৈ পৰিছিল মৰমৰ মামা। পৰৱৰ্তী মুখ্যমন্ত্ৰী হোৱাৰ পাছত মাজুলীলৈ আহি আৱৰ্ত ভৱনত মামাৰ সৈতে একেলগে ভাগিনসকলে আহাৰো গ্ৰহণ কৰিছিল। সেই একেকেইজন ভাগিনৰ মুখত আজি পুনৰ হাঁহি, কাৰণ সেই একেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। পূৰ্বৰ দৰে হিমন্ত বিশ্ব শৰ্মা যোৱা নাই তেওঁলোকৰ কাষলৈ, তেওঁলোকৰ সৈতে খোৱা নাই ভাত। তেওঁলোকৰ কাষলৈ গৈছে এখন বিশেষ কিতাপ। মাজুলীত মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰিয় ভাগিনসকলৰ দ্বাৰা এক ব্যতিক্ৰমী আৰু অগতানুগতিক ৰূপত উন্মোচন কৰা হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ শৈশৱৰ পৰা বৰ্তমানলৈকে, ছাত্ৰ নেতাৰ পৰা মুখ্যমন্ত্ৰী হোৱালৈকে এই দীঘলীয়া পৰিক্ৰমাৰ বহু উত্থান পতন, হৰ্ষ বিষাদৰ অকথ্য কাহিনীৰে পৰিপুষ্ট বিশিষ্ট লেখক মৃদুল কুমাৰ সন্দিকৈ দ্বাৰা ৰচিত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মাজুলী শ্ৰীৰাম বনমালী দেৱ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত অধ্যক্ষ অসীম হাজৰিকা আৰু শিক্ষকবৃন্দৰ লগতে ছাত্ৰ ছাত্ৰীৰ উপস্থিতিত উন্মোচন কৰা হয় এই বিশেষ গ্ৰন্থখন। ইফালে মামাৰ কিতাপত ভাগিনৰ ফটো দেখি আনন্দত আত্মহৰা হৈ পৰিছে ভাগিনসকল আৰু কৈছে এইদৰে, আজি এটা বৰ বিৰল মুহূৰ্ত আমাৰ কাৰণে। আগতে দেখা নাছিলোঁ যে এনেকুৱা আমাৰ নিচিনা ছাত্ৰই এখন বিশেষ কিতাপ এনেকৈ উন্মোচন কৰিব, বা প্ৰতিজন লেখকে ভাবে যে তেওঁ কিতাপখন এজন ভাল মানে বিশেষ ব্যক্তিয়ে উদ্বোধন কৰক সেইটো কথা ভাবে। কিন্তু এইখন হিমন্ত বিশ্ব শৰ্মা যিখন গ্ৰন্থ, সেই গ্ৰন্থখনৰ লেখক মৃদুল কুমাৰ সন্দিকৈয়ে আমাৰ নিচিনা এজন সাধাৰণ ছাত্ৰক নিচিনা মানে ছাত্ৰ মানে উদ্বোধন কৰিব দিছে, এটা বৰ আচৰিত কথা। আমি এনেকুৱা আগতে এনেকুৱা দেখাও নাই, বা মই এনেকুৱা মুহূৰ্ত মানে পোৱা নাই, প্ৰথমবাৰ পাইছোঁ আজি। বহুত বহুত ভাল লাগিলে, এনেকুৱা এটা বিশেষ অনুষ্ঠানত নিজকে অন্তৰ্ভুক্ত কৰিবলৈ পাই বহুত বহুত ভাল লাগিলে। আৰু বিশেষ কিতাপখন হৈছে আমাৰ মৰমৰ মামাৰ ওপৰত লিখা কেইখন কিতাপ হয়, সেইবাবে বহুত ভাল লাগিলে। আনহাতে ব্যতিক্ৰমী আৰু অগতানুগতিক ৰূপত মুখ্যমন্ত্ৰীগৰাকীৰ জীৱনীখন উন্মোচনৰ বাবে লেখক মৃদুল কুমাৰ সন্ধিকৈয়ে মামাৰ মৰমৰ ভাগিনহঁতক বাছনি কৰাৰ বাবে অতিকৈ সুখী ভাগিনহঁত। মামাৰ সৈতে আৱৰ্ত ভৱনত লোৱা বিশেষ চেলফিখন, মামাৰ লগত কটোৱা সময়বোৰ মনত পেলাই ভাগিনসকলে ক'লে, আমাৰো এখন ফটো হেৰি কৰা আছে, আমি আৱৰ্তন ভৱনত যেতিয়া ভাত খাব আহিছোঁ তেতিয়া মামাৰ এখন ফটো আছিলে, সেই ফটোখনো তাত তুলি দিয়া হৈছে, মানে দেখিব পাইছোঁ আমি এতিয়া, সেইভাগে আৰু বহুত ভাল লাগিছে। মানে মামাৰ হৈ কিতাপ এখন উলিয়াইছে, তাত আমাৰ ফটো আছে, ভাল লাগিছে। আমি মানে ইমান ভাল লাগিছে যে আমাৰ ফটোখনো তাত আছে, যে আমি ইমান ভাল লাগিছে যে আমাৰ চবতকৈ আমাক মামাই গুৰুত্ব দিছে। আমি মানে পঢ়িম, চবকে পঢ়িবলৈ ক'বা, পঢ়িবলৈ ক'ম, কি বুলি ক'ব, এই কিতাপখন সকলোৱে যাতে পঢ়ক, সেইবাবে মামাক বহুত শুভেচ্ছা। এনে মহৎ কাম কৰিবলৈ পাই তেওঁলোকে নিজকে গৌৰৱবোধ কৰিছে। অসমীয়া ভাষা আৰু ছফ্টৱেৰ বিকাশ কেন্দ্ৰই প্ৰকাশ কৰা প্ৰায় 415 পেজৰ কিতাপখন অসমবাসীয়ে যাতে পঢ়ে তাৰ বাবেও আহ্বান জনায় ভাগিনসকলে। এখন যাতে সমূহ অসমবাসী ৰাইজে পঢ়ে আদৰি লয়, তাকে সকলোকে অনুৰোধ থাকিল। এখন এখন বিশেষ কিতাপ হয়, এখন জীৱনী হয়, এজন মুখ্যমন্ত্ৰী, সাধাৰণ মুখ্যমন্ত্ৰী হয় সেইজনৰ মানে ওপৰত লিখা কিতাপখন যাতে সকলোৱে পঢ়ে। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ।